হেল্ল' এভ্ৰিৱান এগেইন আজি গুড ইভিনিং বুলি কাকো নকওঁ চেণ্টেঞ্চ মই পেট বেচতো ইউজ কৰিছিলোঁ কাৰণ আজিৰ সন্ধিয়া আমাৰ বাবে কেতিয়াও গুড হ'ব নোৱাৰে অসমবাসীৰ বাবে বা আমাৰ গোটেই ৰাইজৰ বাবে আমি অসমৰ মানুহৰ অসম বুলিয়ে নহয় ত' কেৱল এনে নাছিলে তেওঁ এনে নাছিল যে কেৱল অসমীয়া ভাষাত বা অসমৰ বাবেই গাইছিলে সেই হিচাপত গ'লে আমি আজিৰ সন্ধিয়া যিসকলে তেওঁৰ অনুৰাগী হয় বিশেষকৈ তেওঁলোকৰ বাবেতো কেতিয়াও গোধ হ'ব নোৱাৰে আৰু ময়ো তেওঁৰ এজন সৰু অনুৰাগী হয় ত' মোৰ বাবেও আজিৰ সন্ধিয়াটো কেতিয়াও গোধ হ'ব নোৱাৰে আশা কৰিছোঁ আপোনালোকৰ বাবেও ছেইম ফিলিং হৈছে আমাৰ মুখত তেনে শব্দ নাই আমাৰ হাতত তেনে শব্দ নাই যিটো তেওঁৰ বাবে আমি এক্সপ্লেইন কৰিব পাৰিম যে আমি এতিয়া আমি কি ফিল কৰি আছোঁ আমাৰ মনত কি ভাৱ আহি আছে অ'কে চ' ঠিক গোটেই যিমান ক্লাছেছ আছিলে চব মই ছাছপেণ্ড কৰি দিছোঁ ইউটিউবতো ক্লাছ আজিতো মই কৰাব নোৱাৰিম আৰু আশা কৰিছোঁ আপোনালোকো তেনে মাইণ্ড ষ্টেটত নাই বা ছিটুৱেশ্যনত নাই আপোনালোকে ক্লাছ ল'ব পাৰিব বুলি কাৰণ আজি যিটো লছ আমাৰ হৈছে বা আমাৰ অসমবাসীত হৈছে সেইটো আগন্তুক দিনত আগন্তুক এশ বছৰ ধৰক দুশ বছৰ ধৰক সেইটো কেতিয়াও ফুলফিল হ'ব নোৱাৰে তেনে এটা সম্পদ আমি হেৰুৱাইছোঁ ত' কি ক'ম আজিৰ যিটো এই দিনটো যদি সপোন হ'লে হয় তেনেহ'লে আমি সকলোৱে আমাৰ ভাল লাগি থাকে এতিয়া আমি আমাৰ দূৰ সপোন যিবিলাক আহে বেয়া সপোন আহে আমাৰ মনত থাকে যে এইটো এটা সপোন হয় আমি সপোনতে তেনে কেতিয়াবা ভৰি থাকোঁ যে এইটো সপোন হ'লেহে ভাল আছিল যদি মই ক'ব যাওঁ যদি কোনোবাইও ক'ব যায় যে আজিৰ দিনটো যদি কোনোবাই সপোন বুলি কয় যে কালি অলপ পিছতে আমাৰ টোপনি ভাঙিব আৰু আমি সকলোৱে গম পাম যে এইটো এটা বেয়া সপোনহে আছিলে সেইটো সকলোৱে আশা কৰি আছে কিন্তু আমি মনৰ পৰা এইটোও জানো যে এইটো সপোন নহয় এইটো এটা কঠোৰ সত্য যিটো হৈ গৈছে আৰু যিটো আমি কেতিয়াও ঘূৰাই আনিব নোৱাৰো এনে এটা বস্তু ঘটি গৈছে আমাৰ লগত চকুতেই অসমবাসী নিশ্চব হৈ পৰিছে নিৰ্জন হৈ পৰিছে কি ক'ব কোনে ক'ব সকলো একেবাৰে গভীৰ হৈ পৰিছে মনৰ পৰা তেনে ফিলিংছো নাই ৱৰ্ডছো নাই যি ৱৰ্ড যে এই ফিলিংটো এক্সপ্ৰেছ কৰিব পাৰে তেনে শব্দ আমাৰ হাতত নাই ত' ইমান সোনকালে তেওঁ এদি যাব গোটেই অসমবাসীক বা আমাক এইটো কোনেও কেতিয়াও ভবা নাছিলে লাইফ ইজ ঠিকেই কৈছোঁ কোনোবা লাইফ ইজে ইছ লাইফ ইজ ভেৰি আনচাৰ্টেড জীৱনৰ কোনো ভৰসা নাই ত' তেওঁ য'তেই আছে আশা কৰোঁ তেওঁ ভালে থাকক আৰু কি কৰিব পাৰোঁ কিন্তু আমি যিমানখিনি কৰিব পাৰোঁ আজি মই এতিয়া ইয়াতে লাইভত অহা হেৰিটো হ'ল তেওঁৰ যিটো অন্তিম বিদায় সেইটোৰ বাবে যাতে আমি এনেকৈ এটা অন্তিম বিদায় দিব পাৰোঁ যিটো তেওঁ ডিজাৰ্ভ কৰে অসমবাসীৰ পৰা বা আমাৰ পৰা চ' তেনে এটা আমি আমি যিমান সৰু মানুহ হ'লেও যিমানখিনি আমাৰ পৰা সম্ভৱ হয় চৰকাৰেও মোৰ ৰিকুৱেষ্ট থাকিব অসম চৰকাৰক আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব যোগী পাৰে আমি এনে এটা তেওঁৰ বাবে এনে এটা অন্তিম বিদায় যাত্ৰা আনিব লাগে বা লৈ আমি কৰিব লাগে আগন্তুক দিনত যাতে আমি অসমবাসীয়ে তেওঁ দিয়া অসমবাসীক অসমক দিয়াত যিমানখিনি তেওঁ দিছে এজ এ সংগীত আকাৰত হওক মানুহক সহায় কৰি হওক সেইটোতো আমি কেতিয়াও পৰিশোধ কৰিব নোৱাৰোঁ কিন্তু তাৰ যদি ওৱান পাৰ্চেণ্টটো আমি কৰিব পাৰোঁ তেতিয়াও তেওঁৰ আত্মা মোৰ হিচাপত শান্তি পাব বাকী বাকী আপোনালোকে কি কয় এইটো আমি নিজৰ কমেণ্ট ছেকশ্যনত জনাব এটা তেওঁক বিদায় এনে এটা হ'ব লাগে যিটো তেওঁ ডিজাৰ্ভ কৰে বা আমি আমাৰ মনৰ পৰা এনেকৈ এটা তেওঁক বিদায় দিব লাগে তেওঁক ডিজাৰ্ভ কৰে হয় হয় জুবিন দা এনেই আছিলে তেওঁ ইয়েছ প্ৰতিটো কমিউনিটিৰ লগত গানো গাইছিলে এনে নহয় যে তেওঁ অসমত হয় কেৱল অসমীয়া ভাষাত বা অসমীয়া ভাষাতে গান গাইছিল তেনে নহয় অসমীয়া ভাষাৰ পৰা আৰম্ভ কৰি হিন্দী বেংগলী বড়ো কছাৰী কাৰ্বি কোনো ভাষাই থকা নাই য'ত তেওঁ গান গোৱা নাই প্ৰতিটো প্ৰতিটো জাতিক তেওঁ একত্ৰিত কৰিছিলে তেওঁৰ সুৰৰ জৰিয়তে তেওঁৰ গানৰ জৰিয়তে জুবিনদা বুলি ক'লে তেওঁৰ আমি পৰিচয় দিব নালাগে কোন হয় জুবিনদা মানে আজিৰ সৰু পোৱালি এটক যদি কোনোবাই কয় যে জুবিন দা পৰিচয় দিয়াৰ প্ৰয়োজন নাই কোন জুবিন দা হয় আমাৰ আগ লাষ্ট লাষ্ট জেনেৰেশ্যন যোনটো দেউতা ককা দেউতা তেওঁলোককো জুবিনদা বুলি ক'লে আমি পৰি পৰিচয় দিব নালাগে কোন জুবিন দা ত' তেনে এজন ব্যক্তি আছিলে যিজন জেনেৰেশ্যন টু জেনেৰেশ্যন সকলোৰে মনতে তেওঁৰ সুৰৰ জৰিয়তে আমাৰ ঠাই বনাবলৈ তেওঁ পাৰিছিলে ঠাই বনাইছিলে তেওঁক নিৰ্দিষ্ট পৰিচয়ৰ কেতিয়াও প্ৰয়োজন নহয় এনে এজন ব্যক্তি আছিলে আৰু কি ক'ম তেওঁৰ বাবে যিমানেই কম মানে ৱৰ্ডছৰ সিমানেই শেষ নহ'ব ৱৰ্ডছৰ ৱৰ্ডছ লিমিটেড হৈ যাব ভাষা কম পৰি যাব শব্দ কম পৰি যাব তেওঁৰ বিষয়ে ক'ব গ'লে কিন্তু তেওঁৰ প্ৰতি থকা মানুহৰ আৱেগ মানুহৰ ফিলিংছ এতিয়াও শেষ নহয় তেওঁৰ প্ৰতি যিটো সন্মান আছে মানুহৰ বহুত মানুহে তেওঁ বেয়াকৈ পাইছিলে বেয়াও পাইছিলে আৰু বহুত মানুহে ভালো পাইছিলে বেয়া পোৱাতকৈ ভাল পোৱাৰ সংখ্যা মোৰ হিচাপত যথেষ্ট বেছি হয় নাই বাকী আপোনালোকৰ জুবিনদাৰ জুবিনদাৰ এটা লাষ্ট ৰিকুৱেষ্টটো দেখিছে চাগে আপোনালোকে ভিডিঅ'সমূহ যে লাষ্ট ৰিকুৱেষ্ট আছিলে যেতিয়া তেওঁ আজিৰ মানে এই পৃথিৱীত নাথাকিব তেওঁৰ বাবে এটা গান সকলোৱে গাব লাগে বুলি তেওঁ ৰিকুৱেষ্ট কৰি গৈছিলে আশা মই আপোনালোকৰ ওচৰতো এন আপোনালোকৰ থ্ৰু দি এটা ৰিকুৱেষ্ট ৰাখিব বিচাৰিছোঁ সকলোলৈ এন চৰকাৰলৈ যদি পচিবল হয় সেই গানটো আমি যেনেকৈ যেনেকৈ পাৰোঁ আৰু আমি সকলোৱে মিলি যদি তেওঁক এটা ট্ৰিবিউট দিব পাৰোঁ সেইটোৱে তেওঁৰ বাবে আমি কিবা এটা কৰিব পাৰিছোঁ বুলি অন্তিম যাত্ৰাত আমি মনক কমচে কম মনকটো আমি শান্তি দিব পাৰোঁ হয় নাই বাকী আপোনালোকৰ জুবিনদাৰ ফেভৰেট ছং কি আছিল কমেণ্ট জনাব পাৰে ৰিজাল্টে নহ'ল আজি কথা ক'ব মন নাই অ'কে ৰিজাল্টে আহিব ক্লাছো হৈ থাকিব কিন্তু এই সময়বোৰ যেতিয়া আমি এনেতো আমি সকলোৰে লগতে হৈছে যেতিয়াই আমি প্ৰথমত এই নিউজটো শুনিব পাৰিছিলোঁ আমি ভাবিছিলোঁ ডেট ইজ আ ফেক নিউজ ৰাইট এটা ফেক নিউজ ওলাইছে উৰা বাতৰি ওলাইছে চাগে আমি এতিয়ালৈকেও আমি বিশ্বাস কৰিব পৰা নাই যে এইটো ঘটি গৈছে এইটো সত্য হয় কঠোৰ সত্য এটা আজিৰ দিনত আজিৰ এই দিনত হৈ গৈছে আৰু এইটো দিনটো আমাৰ গোটেই অসমবাসীৰ বাবে আমি ক'ব পাৰি যে এই দিনটো এটা কলা দিন বুলিয়েই আমি ক'ব পাৰি কাৰণ আমি বা অসমে অসমৰ এটা মূল্যৱান ৰত্ন হেৰাইছে এই ৰত্নটো মই ষ্টাৰ্টিঙতে গৈছিলোঁ অহা এশ বছৰ হওক দুশ বছৰে হওক তিনিশ বছৰ হওক তেওঁৰ ওচৰতে যাব পৰা তেনে এজন ব্যক্তি অসমত হ'ব পৰা মই দেখা নাই বা আজিৰ দিনতো নাই যদি তেওঁৰ টেন পাৰ্চেণ্টটো হ'ব পাৰে বাকী সৰুৰে পৰা যেতিয়া আমি স্কুলত যোৱা কলেজত যোৱা দিন হয় নে নাই চ' তেতিয়া আমাৰ হেডফোনত এটাই গান বাজিছিলে কিছুমান জুবিনদাৰ গানসমূহ বাজি উঠিছিলে যিবিলাক ব্লুটুথত শ্বেয়াৰ হৈছিলে ক্লাছ নাইন টেনত থাকোঁতে সেই গানবোৰতো আমাৰ হাতত তেনেকৈ টেকন'লজিও নাছিলে কোনোবাই যদি ব্লুটুথত পাইছে ব্লুটুথত শ্বেয়াৰ হৈছিলে হেডফোন লগাই আমি শুনি থাকিছিলোঁ বা টিউশ্যন যাবলৈ হ'লে গাড়ীত হওক বাইকত বাইকত নহয় চাইকেলতেই হওক তেওঁৰ গানেই বাজি উঠিছিল কাণত বিহু হ'লে তেওঁৰ অবিহনে বিহু কেতিয়াও হ'ব নোৱাৰে বিহুৰ সংগীত হওক বিহুৰ ফাংচন হওক যিকোনো এটা অনুষ্ঠান হওক তাৰপিছত নতুন নতুন বৰ্ষ হওক তেওঁৰ অবিহনে সেই বস্তুবোৰ এঞ্জিউম কৰা বা আমি ভাবি লোৱাটোৱেই আমাৰ কাৰণে কেনেকৈ হ'ব সেইটো যেন লাগিছে ত' তেনে শব্দও নাই মোৰ ওচৰত আৰু মোৰো তেনে ছিটুৱেশ্যনো নাই যে মই আপোনালোকক কোনো ক্লাছ ল'ব পাৰিম আজি যিহেতু সেই নিউজটো শুনাৰ পৰা মই যিমানখিনি ক্লাছেছ আছিলে চব কেঞ্চেল কৰি দিছোঁ আজি ক্লাছ মই ইউটিউবতো নকৰাওঁ এপতো কৰোৱা নাই একেবাৰে লগ পাম সোমবাৰে তেতিয়ালৈকে চাগে মনটো অলপ যদি ভাল হয় কাৰণ এইটো এটা চিৰন্তন সত্য আমি মানি ল'ব লাগিব যদিও আমি মানি ল'ব পৰা নাই সময়ৰ লগতে আমি মানি ল'ব লাগিব আৰু এই বস্তুটো কেতিয়াও আমি উভতাই আনিব নোৱাৰোঁ আৰু কেতিয়াও যদি এই বস্তুটো তাৰ দি মানে মই কৈছিলোঁ যদি বেয়া সপোন বুলি হোৱা হেতেন তেনেহ'লেতো এই বেয়া সপোন আজিও বিচাৰোঁ যে এই বেয়া সপোন এতিয়াই শেষ হৈ যাওক আৰু আমি টোপনিৰ পৰা সকলো ভাঙি যাওক যে এনেকৈ আহে নহয় বহুত বেয়া সপোন দেখিলে আমি টোপনিৰ পৰা সাৰ পাই যাওঁ বহুত ভয় মনেৰে আচলতে তেনেকুৱা হ'লেও এই বেয়া সপোনটো যাতে শেষ হৈ যায় এতিয়াও আমি মানি ল'ব পৰা নাই যে এইটো সঁচাকৈ হৈ গৈছে আৰু তেওঁৰ বিষয়ে কি ক'ম তেওঁৰ বিষয়ে তেওঁৰ পাৰ্চনেলিটি হওক তেওঁ এজ এ মানুহ হিচাপে হ'লেও হওক তেওঁক এক্সপ্লেইন কৰিব পৰা ৱৰ্ডছ নাই কাৰণ তেওঁ দুখীয়া হওক বা যি দৰকাৰী মানুহ আছিলে বিপদত পৰিছিলে তেওঁক সদায় সহায় কৰি গৈছিলে আৰু তেওঁ এই মানুহ বুলি মানুহজন ইমান মানে হেৰি নহয় কিবা এটা কৰিছোঁ মানুহৰ আগত দেখাই ফুৰোঁ তেনে মানুহ নহয় যিসকলে তেওঁক জানিছিলে তেওঁৰ পাৰ্চনেলিটি জানিছিলে তেওঁলোকে তেওঁক তেওঁক বহুত অতি মৰম কৰিছিলে যেনে আমি কৰোঁ যিসকলে তেওঁক পাৰ্চনেলিটি যিহেতু তেওঁৰ এটা অলপ বেয়া দিশ সকলোৰে থাকে সেইটো নহয় মোৰো আছে আপোনাৰো আছে চ' সেইটো লৈ এজন মানুহৰ গোটেই ভাল দিশটো আমি ইগন'ৰ কৰিব নোৱাৰি ৰাইট সেইটো তেওঁৰ যিমান তেওঁৰ ভাল দিশ আছে তাৰ হিচাপত ওৱান পাৰ্চেণ্টটো বেয়া নহয় তেওঁৰ আমাৰ অসমবাসীৰ মনত সদায় থাকি যাব আৰু লাষ্ট এগেইন লাষ্ট ৰিকুৱেষ্ট আপোনালোকে ভিডিঅ'টো যদি শ্বেয়াৰ কৰে সেই যিটো মই লাষ্ট কৈছিলোঁ যে তেওঁক যেতিয়া অন্তিম বিদায় দিব আমি যাম বা আমাৰ অসমৰ পৰা অন্তিম বিদায় যিহেতু আমিয়ে দিম আমাৰ অসমৰ পৰাই হ'ব তো এটা এই অন্তিম বিদায়টো এনেকৈ হ'ব লাগে যাতে আমি সকলোৱে মনত ৰাখিব পাৰোঁ তেওঁক আমাৰ তেওঁৰ প্ৰতি আমাৰ কিমান ভালপোৱা আছে সেইটো আমি তেওঁৰ সেই বিদায় যাত্ৰাত দেখাব পাৰোঁ অতি ধুনীয়াকৈ অতি শৃংখলা শৃংখলভাৱে আমি সুন্দৰ তেওঁক এটা বিদায় দিব পাৰোঁ এইটোৱে লাষ্ট ৰিকুৱেষ্ট থাকিব আপোনালোকৰ বাবে যদি ভিডিঅ'টো শ্বেয়াৰ কৰে চৰকাৰৰে ত্যাগ কৰে কিবা কাৰণত যদি কিবা ইফ পচিবল আপোনালোকৰ হাতত যি আছে আমাৰ হাতত যি আছে যি যিমানখিনিয়ে পাৰে তেওঁক আমি অন্তিম বেলেগ যাত্ৰাটো এ আমাৰ দিবতো লাগিবই কাৰণ এইটো এটা চিৰন্তল সত্য হয় আমিও এদিন যাব লাগিব কিন্তু যাব লাগিব বুলি ইমান সোনকালেই যে তেওঁ গুচি যাব কোনেও ভাবিছিলে সেই বস্তুটো বাকী আপোনালোকে নিজৰ ফেভৰেট চংটো কমেণ্ট কৰিব আপোনালোকৰ জুবিনদাৰ ফেভৰেট বুলি ক'লে তেওঁৰ আটাইখিনিয়ে গান এনে নহয় যে এইটো গান বেয়া হয় কি ভাষাতেই গাইছিলে তেওঁ হিন্দী হওক ৰাইট বেংগলী হওক হওক বড়ো হওক কছাৰী হওক প্ৰতিটো ভাষাতে তেওঁ নিজ নিজৰ সুৰটো এনেকৈ বিয়পাইছিলে যে মানুহ মুগ্ধ হৈ গৈছিলে তেওঁৰখনত সুৰতে বাকী আপোনালোকৰ ফেভৰেট কোনটো হয় আজিকালি মই আজি আজি দুপৰীয়াই মই জাষ্ট বিফৰ দ্য নিউজ মই আজি অফিচৰ পৰা বহুত জল্ডি মই এপ পেট বেচনটো গৈ আছিলোঁ তেতিয়া বহুত জল্ডিকৈ ঘৰ ঘৰ পালোঁৱেই লাইক ওৱান ওৱান থাৰ্টি মিটিং আছিল মিটিং শেষ হ'ল ডাইৰেক্টলি ঘৰতে পাল বুলি ত' তাৰপিছতে ঘৰৰ ৰুমতে কামবোৰ চফা চফা কৰি ভাত বনাই আছিলোঁ গান বাজি আছে কাম কৰি আছিলোঁ তেওঁৰে গান বানি বাজি আছিলে আজিকালি তোৰ ফেভৰেট চংটো শুনি আছিলোঁ মই আইনা ভঙা দি এইটো চাগে এতিয়াও প্লে'লিষ্টতে পৰিয়ে আছে লাষ্ট মই শুনা হয় অ'কে চ' তাৰপিছত কাম বন শেষ কৰি যেতিয়া মোবাইলটো হাতত ল'লোঁ হোৱাটছআপ অন কৰি চালোঁ এই মেছেজবোৰ দেখা পাইছোঁ ষ্টেটাছবোৰ দেখা পাইছোঁ মোৰ চখ লাগি গ'ল এইটো কেনেকৈ ক'ব পাৰে চ' তাৰপিছত চাৰ্চ কৰি চালোঁ নিউজ চেনেলবোৰ চালোঁ সঁচাকৈয়ে এইটো এটা মানে তেনে এটা সত্য আছিলে যিটো সত্য আমি কেতিয়াও নিবিচাৰোঁ যদি কোনোবাই আহি কৈ দিলে হয় সেই সময়ত যে এইটো এটা মিছা হয় ফেক নিউজ হয় উৰা বাতৰি হয় এইটো আমাৰ কাৰণে গুড নিউজ হ'লে হয় কিন্তু সেই বাক্যটো ক'ব পৰা কোনো নাছিল যে এইটো মিছা হয় কোনেও কোৱা নাছিল এইটো মিছা হয় বুলি বাকী য'তেই থাকক তেওঁৰ আত্মাই শান্তি লাভ কৰক নেদেখা ঠাইত তেওঁক ভালে কুশলে থাকক এইটোৱে তেওঁৰ বাবে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব পাৰি ইয়াতকৈ বেছিটো আমাৰ হাতত একো নাই কৰিব পৰা এণ্ড লাষ্টত তেওঁৰ বিদায় যাত্ৰাটো যাতে আমি এটা স্মৃতিময় কৰি তুলিব পাৰি তেওঁৰ বাবে সেইটোৱে আমাৰ এটা চেষ্টা থাকিব আপোনালোকেও চেষ্টা কৰিব যি পাৰে আৰু যোনে যিমান সামৰ্থ হয় বাকী আৰু কি ক'ম আজি নহয় ক্লাছ মই কৰাব নোৱাৰিম এক্সপ্লেনেশ্যনো কৰিব নোৱাৰিম সেই ফ্ৰিকুৱেঞ্চিও নাহিব আৰু আপোনালোকেও সেই ফ্ৰিকুৱেঞ্চিত বুজিবও নোৱাৰিব বা ক্লাছত মনো নালাগিব ত' সেইকাৰণে আজি গোটেই ক্লাছেছ কেঞ্চেল আছে এই বেদনাৰ পৰা যেতিয়া উভতি তাৰপিছত আমি লাহে লাহে আকৌ আৰম্ভ কৰিম এই বেদনাৰ পৰা উভতি অহাটো সহজ নহয় তথাপিও সেই কঠোৰ সত্যটো আমি মানি ল'ব লাগিব লেক ডে আমাৰ বাবে আজি ছাৰ একজেক্ট বিনয়ন আজি কেৱল জুবিনদাৰ বিষয়ে আলোচনা হওক আজিৰ দিনটো কেৱল জুবিনদাৰ বিষয়ে একজেক্টলি আজিৰ দিনটোত স্পেচিয়েলি তেওঁৰ বাবে ডেডিকেটেড হ'ব লাগে চৰকাৰে চৰকাৰৰ ওচৰত এগেইন ছেইম পাৰ্থনা ৰিকুৱেষ্ট হয় বহুত দুখ লাগিল ইয়েছ এই দুখটো আমি এক্সপ্লেইন কৰিব পৰা ৱৰ্ডছ আমাৰ হাতত নাই এনে কোনো মানুহ নাই যি আজি মন বেয়া হোৱা নাই বা সকলো অহা নাই সৰুৰে পৰা আমি তেওঁৰ গান শুনিয়ে ডাঙৰ হোৱা মানুহ আৰু আজি যদি মানুহজনী নাথাকে হঠাতে তেনেকে হৈ গ'ল কি ক'ব আপোনালোকে অকে চ' ইয়াতেই সামৰিছোঁ আগৰটো য'তেই আছে ভালে থাকক লগ পাম মানডে লৈকে ইয়াৰ আগতটো আই ডোন্ট থিংক ছ' ক্লাছেছ পচিবল হ'ব শব্দ নাই ডাঙৰ হলো আজি কৈ আছিলো আমি শৰীৰৰ পৰা ডাঙৰ হোৱা তেওঁৰে গান শুনি ডাঙৰ হোৱা জাৰুৱী এইবোৰ নবী্য গীত পাহৰিব নোৱাৰি সামুৰিছোঁ ইয়াতে দে এই ৰাতি কেনেকৈ পাৰ হ'ব সেইটোৱে আমি ভাবি পোৱা নাই কেনেকৈ আমি আজি ৰাতিটো পাৰ কৰিম কালি সূৰ্য আহিব কিন্তু তেওঁ নাহে এই দিনটো যদি কেনেবাকৈ আমি স্কেপ কৰিব পাৰিলো হয় কামুৰিছোঁ মন গজুৰ হৈছে সকলোৰে এনেকেই থাকিব কেইদিনমান তেওঁৰ প্ৰতি থকা আমাৰ মৰম ভালপোৱাটো আমি থাকিব মনত সদায় কিন্তু সময়ৰ লগত আমিও আগুৱাই যাব লাগিব তো সেইটো হিচাপত অলপ এদিনটো দিন মন খাৰপ আমাৰ বেয়া হ'ব খাৰপ থাকিব আমিও আগুৱাব লাগিব কিন্তু তেওঁৰ প্ৰতি যি মৰম আৰু ভালপোৱা যি আৱেগ জুবিনদা বুলি ক'লে তেওঁ ছিংগাৰ ছিংগাৰ পিছত জুবিনদা বুলি ক'লে আমাৰ মনত প্ৰথমেই আহে আৱেগ ফিলিংছ ৰাইট জুবিনদা মানে ফিলিংছ জুবিনদা মানেই আৱেগ জুবিনদা মানেই মৰম ৰাইট ছিংগাৰটো পিছত সেইখিনি বস্তু তেওঁৰ আমাৰ আগতে ৰাইট জুবিনদা বুলি ক'লেই মৰম জুবিনদা বুলি ক'লেই ভালপোৱা আৱেগ আৰু ইমান সোনকালে তেওঁ যাবগৈ সেইটোতো আমি কোনেও কেতিয়াও ভবা নাছিল ফিফটি টু মানে পাৱন বছৰ বয়সত ছেংক ইউ বাকী জুবিনদাৰ আত্মাই শান্তি পাওক একেই প্ৰাৰ্থনা থাকি ভগৱানৰ ওচৰত ক্লাছ ইয়াতে সামৰি ক্লাছ নহয় ইয়াতেই সামৰিছোঁ থেংক ইউ এভৰি ওৱান এই সত্যটো আমি মানি ল'ব লাগিব আৰু লাহে লাহে আমিও কি কৰিব আৰু উপায় নাই থেংক ইউ এভৰি ওৱান